Hello everyone, good morning. Hakoluke mu punor eti video ete apnalokok swagatam janaisu aro ma kalia ahilu duliajan ahi pae mane mor jane aro ghorduar dekhile matha to gorom hoi jay tate eginot mane ekdom borokhun di ase amar yat to gute poita soe aro gute pani hoy ebuto ago video tu apnaloke gom pae ago video bilagot itu bosoro হে আহি পাই দেখিছো পানীটো জমা হোৱা নাই কিন্তু পয়দাছয় মানে ইমানে ৰঙা হৈ আছে নহয় ওয়াশিং মেচিনৰ তলত আহি মো মাথাটো হেখিনি দেখিয়ে গৰম হৈ গ'ল এতিয়া ৰাতিপুৱাই আজি 5টা বজাতে উঠি লৈ একদম সাফাই অভিযান কৰিলো গুটে ঘৰ দুৱাৰ সাফা কৰি এতিয়া আজৰি হৈ গাপা ধুই এতিয়া কেটা বজিলে এতিয়া 10:30 মান বাজিছে চাহ খাবলে কাৰণে এতিয়া বহিছো আমাৰ এখেতকে ক'লো চাহটো বনাই দিয়া বুলি গোটেই চফা টফা কৰিলোঁ অৱস্থা মানে বেয়া হৈ আছিলে সাংঘাতিক ডেঞ্জাৰ হৈ আছিলে গোটেই এইবোৰ পানী পানী হৈ গ'ল গোটেই দেখিছে নহয় গোটেই জেকি আছে গোটেই এই তলতটো পুৰা একদম ৱাশ্বিং মেচিনৰ তলতটো একদম ক'বই নালাগে পইটা চোৱাই গোটেই বাঁহ আৰু এইপিনে পাকঘৰ চাকঘৰবিলাকো চফা কৰিলোঁ গোটেই একদম অৱস্থা মানে বেয়া মানে কৈছো নহয় আপোনালোকে দেখা হ'লে ভয় খাই গ'লে কিমান দিন গৈছিলোঁ ন তিনিদিন চাৰিদিনমান হৈছিলেহে ইয়াৰ পৰা যোৱা অৱস্থা বেয়া হৈ গ'ল কিন্তু ইভাগে বাইছে যেতিয়া ঢুকাইছিলে তেতিয়া তাত মই তিনিমাহমান দুমাহমান থাকিলোঁ কিন্তু একোৱে হোৱা নাছিলে ঘৰটো অকল ধূলি হৈছিলে বাকী একো হোৱা নাছিলে কিন্তু বৰষুণ দিলে সঁচাকৈ অৱস্থা বেয়া কৰি দিয়ে মানুহৰ এতিয়া সেয়াই চাহ তাহ খাবলৈ বুলি বহিছোঁ ভিডিঅ' চিডিঅ' কৰিবলৈ একদমেই মন নাযায় কিন্তু একো নাই আপোনালোকৰ কাৰণে মোৰ কৰিবলৈ মন যায় আপোনালোকে ইমান মৰম দিয়ে ভিডিঅ'বিলাকত সেইকাৰণে আৰু এইপিনে আমাৰ এখেতে বনালে ব্ৰেড টোষ্ট আৰু এইপিনে অমলেট এগ পিনাট বাটাৰ নেখায় ন আজি আৰু এইপিনে আমাৰ দুষ্টটো দেখিছে নহয় এয়া পানী পেলালে এতিয়া অলপ আগত মই চফা কৰি গৈছিলোঁহে এনেকুৱা কামে কয় খাই লওঁ কি চাহ খাওঁ আজি 10:30 বজাত এতিয়া ভাত বনাবলৈ হ'বগৈ আৰু এটা কথা আহি পাই মানে গম পালোঁ ই হোৱাটছএপত মোক কোৱাই নাছিলে হোৱাটছএপত দি থৈছে লিষ্টখন পানী টাইমে টাইমেহে দিছে একদম ৰাতিপুৱা 7টা বজাৰ পৰা 8:30 দেখিছে কেনেকুৱা টাইমিং দি দিছে পানী মানে পানী সময়খিনিত মানে উঠিলে উঠিব নহ'লে আৰু একদম হ'ল আৰু একদম আগৰ জামানা আমাৰ একদম শিৱসাগৰলৈ মনত পৰি গ'ল আগতে আমাৰ শিৱসাগৰত এনেকুৱা আছিলে এটা টাইমতে পানী দিয়ে গোটেইখন গোট খাই থাকেগৈ সেইটোৱে হৈছে মোৰ কালি ৰাতি কালি পিছবেলা টাইমত আহিয়ে লগালগ মানে একদম পূৰা সেইখিনি চফা কৰোঁতে লাগি গ'লোগৈ তাৰপিছত নাই পানী নাই গা ধুবলৈ পানী নাই টুক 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 টুককৈ পৰিছে সেনেকৈয়ে গা ধুইছোঁ আৰু মানে আমি এতিয়া খাম ব্ৰেড এণ্ড এগ টোষ্ট আৰু আমিও চাহ তাহ খাই অলপমান টিভি চাই আছিলোঁ সেইটো সময়তে আমাৰ আহি পালেহি এইপিনে নহা আলহী আমাৰ মাহী সৰু মাহী মোৰ নিচিনা হয়নে বাৰু দেখিবলৈ কমেণ্ট কৰি জনাব এয়া চব ভালকৈ দেখাইছোঁ চব এইপিনে আমাৰ মহা অ মহা হাই কৈ দিয়ক আচলতে আমাৰ মাহীহঁতে হস্পিটেল আহিছিলে সেইটো কাৰণে ইয়াতে সোমাই যাওঁ বুলি ক'লে মানে মাহী মোৰ ওপৰত পূৰা ফায়াৰ হৈ আছিলে ফোন চোন ৰিচিভ কৰা নাছিলোঁ কাৰণে এতিয়া আহি চাহ তাহ দিলোঁ ভাতো বনালোঁ দুইজনীয়ে মিলি এতিয়া খাম আৰু ইমান দিনৰ মূৰত আৰু আহিছে আজি আৰু আহিছে মাহীহঁতে আজি বৃহস্পতিবাৰ মাছ মাংস একো নাই মানে নাখায় মানে মাহীহঁতে সেইকাৰণে মাহীহঁতৰ লগতো আমাৰ নিৰামিষ হৈছে আৰু আজি আমি নিৰামিষে খাম আজি নিৰামিষ কৰি দিছোঁ অঁ এদিন কৰিব লাগে মানে ভাত অলৰেডি ৰেডি হৈ গ'ল এইপিনে কোমোৰা আৰু এয়া মাহীয়ে বনালে তিতাকেৰেলা দাইল আৰু এইপিনে পাপৰ
Bye bye. Banana favorite. Sao khalu, sa khai. Eno ko matharu gorom ho gose noy. Poita se akko laise iman ke borokhon I turiyo gose. Borokhon dibo eno hetu karone eno poita se laise. Nazano aru ya kotha hoyne noy. E dekhi se na. E bo dekhi se na maisu kiman maisu. Aau dhey ase gutte roome sume humay mo tum mane iman ghin laise noy. Aau rasmon rekha nai ki ekku kame niya nai apne sok. Rasmon rekha akiya thosu. কিন্তু একো কাম নাই রাবনে ফেলে পার হৈ গৈছে হিটো আহা যা কৈ আছে রাবনে কেবে কোকৈ না লাগে রসমন রেখা একো কামেই নাই আৰু কি বনাও ভাত তাকে ঘিনহে লাগিছে মুজে একদম মানে আহা দিনা পৰা খালি পৰা একদম মানে অকল পটাছৰ পটা মই সপোনটো মানে এই পটাছৰকে দেখি পাইছো নেকি মল্লা লগি থাকোঁতে ঠিককে পার হৈ গৈছে একদম পটাছৰ একদম ইমান ঘিন লাগিছে নহয় একদম মাৰি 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 মানে আৰু যোগাৰ কি কৈছে চাগে এইপিনে নহ'লে এইটো চাইডে পূৰা আহে দৰ্জাখনৰ এইটো চাইডে এইখিনি আজি খানাত আছে আমাৰ এইপিনে মাছৰুম এয়া মাছৰুম আৰু আলু এটা দি কিনে বনাম আৰু লগত আছে আলু আৰু কণী পিটিকা এইপিনে সদায় সদায় মাছ মাংস খাই খাই আমনিও লাগিছে সেইকাৰণে পিটিকা বনাই খাওঁ বুলি ভাবিছোঁ পিটিকা বনাম আৰু একদম চিম্পুলকৈ এনেকৈ চিম্পুল আজিৰ দিনত এনেকৈ পূৰা নিৰামিষ খালেও ভাল লাগিলে
মাহিহঁতৰ লগত সেইকাৰণে ভাবিছোঁ ৰাতিও এতিয়া এনেকৈ খাওঁ বুলি এইজনী দেখিছে নহয় এইজনী চক কমতে ওলালে ইজনী দেখিছে কেনেকুৱা পইচা চৰাইছে দেখিছে নহয় একদম মোৰ মানে ইমানেই ঘিণ লাগিছে নহয় কেতিয়াকে যে এই বৰষুণৰ বতৰটো নাইকিয়া হ'ব নহয় বাৰিষা কাল আহিলে বুলি ক'লে মানে বৰষুণ আহিলে বুলি ক'লে আমাৰ ইয়াত মানে পইচা চৰাই পানী বহুত হৈ যায় আৰু এনে চাবলৈ গ'লে বাৰু এইবোৰ বস্তু সাধাৰণ কথা আমাৰ ইয়াৰ কাৰণে মানে অলপমান ডেঞ্জাৰ হয় কিন্তু বেলেগতো আৰু ডেঞ্জাৰ হৈছে এনেকুৱা বৰষুণৰ কাৰণে গোটেই ঘৰ ওচৰত জীৱ জন্তু থাকিবলৈ জেগা নাইকিয়া হৈ গৈছে ইমানেই অৱস্থা বেয়া হৈ গৈছে কিন্তু আমি এতিয়া সেই কোৱাটাৰটো এইখিনি ভুগিছোঁ আৰু সৰু সুৰা মানে যিখিনি বস্তু পাই আছোঁ যেনেকৈ পানী সোমাই যায় আমাৰ ইয়াত আৰু এইপিনে বেয়া বেয়া বস্তু এনেকুৱা পইতা চৰাই বিচা একদম পোক পতংগবোৰ সোমাই সোমাই আহিছে মানে আৰু এজনী দুজনীও নহয় এক ঠাক ঠাককৈ মানে ঘিণ লাগি যাবগৈ আপোনালোকৰ দেখিলে মানে আৰু নো কৈনো কি লাভ উপায় নাই আৰু দুখৰ কথাবোৰ কৈছোঁ দুখৰ কথাবোৰ আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ চবৰে প্ৰব্লেম হৈছে বাৰু সেয়ে বনাই নো উপায় নাই মৰা বাদে চফা কৰা বাদে আৰু বেলেগ একো উপায় নাই আৰু বাকী চব ইন্দ্ৰ দেৱতাৰ ওপৰত কথা আছে আৰু ডাৱৰৰ ওপৰত কথা আছে এইপিনে আলু পিটিকা আৰু কণী আৰু এয়া মাছৰুম আৰু আলু এয়া ভাত আৰু এইপিনে হৈছে ভেন্দি দাইল আৰু এয়া হৈছে আজি ৰাতি ডিনাৰ আৰু মোৰ ভিডিঅ'টো বেছি দীঘল নকৰোঁ এতিয়া ভাত পানী খাই আৰু একেবাৰে গাটো ধুই আহিমগৈ বহুত গাটো লেতেৰা লেতেৰা লাগিছে মই যে কেইবাৰ দিনটোত গা ধুওঁ ঠিক নাই মুঠতে হিচাপ নাথাকে মোৰ সেই এতিয়া আকৌ গাটো ধুই আহিমগৈ কাৰণ পাকঘৰটো সোমাই আছিলোঁ গৰম এফালে এইপিনে গম পায় আৰু পইতা চৰাই দেখি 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 আৰু গাটো ঘিণ লগা নিচিনা হৈ গৈছে মাৰিও গৈছোঁতো ঘিণ লগা নিচিনা হৈ গৈছে এতিয়া ভাতকেইটা খাই আৰু গাটো অলপমান বহি আৰু গাটো ধুই ধুনীয়াকৈ শান্তি মনেৰে শুম আৰু সেয়ে বাকী ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাব নাপাহৰিব আজিটো ইমানেই থাকিল আৰু দুলীয়াজনীলৈ আহিলে মানে মোৰ ভিডিঅ'বোৰ দিয়া অলপমান গেপ হয় দুদিন বা এদিন গেপ হয় সেইটো কাৰণে বেয়াও নাপাব আপোনালোকে কিছুমানেতো মোৰ ভিডিঅ' চাবলৈ বোলে ৰৈও থাকে সেয়াই আৰু উপায় নাই দুলীয়াজনত মানে একো কাম নাথাকিলেও কিছুমান এনেকুৱা ডেঞ্জাৰ ডেঞ্জাৰ কাম থাকে সেইবোৰ মানে বহুত মানে অশান্তি লগা কামবিলাক সেইবোৰে কৰি থাকোঁতে মোৰ দিনটো পাৰ হৈ যায় বাকী আজি ইমানে থাকিল আপোনালোকে কেনেকুৱা পালে মোৰ ভিডিঅ'টো জনাব নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানে থাকিল বাই বাই আকৌ পুনৰ এটা নতুন ভিডিঅ' এতিয়া লগ পাই আছোঁ জলদি